নমস্কাৰ সকলোকে আপোনালোকে পি এম কিষাণ পইচা আপোনালোকে পাবনে নাপাব সেইটো আপোনালোকে কেনেকৈ চেক কৰিব মই আপোনালোকক দেখাই আছোঁ আপোনালোকে প্ৰথম গুগলত যাব গুগলত গৈ আপোনালোকে পি এম কিষাণ গট ডট ইন চাৰ্চ কৰিব চাৰ্চ কৰি আপুনি পি এম কিষাণ বেনিফিচিয়াৰী ষ্টেটাছ ক্লিক কৰিব চাৰ্চ কৰি আপোনালোকৰ অলপ ডাটা চলোৱা মাৰিলে এনেকুৱা এনেকৈ দেখাব আপোনালোকে এতিয়া অপচনটো আহিলে আপোনালোকে ডেস্কটপ চাইটটো কৰি ল'ব আমাৰ ডেস্কটপ চাইট হৈ আছে অলৰেডি প্ৰথম যাব নেটাছ ক্লিক কৰিব নষ্টেটাছত ক্লিক কৰি অলপ দেৰি ডাটাটো শ্ল' মাৰিছে কাৰণে অলপ দেৰি ৰাখিবলগীয়া আছে আপোনালোকে অ' টি পিটো দি গেট অ' টি পিত ক্লিক কৰি দিব তাৰপিছত আপোনালোকে এফ টি প্ৰচেছটো খোল পাই যাব মানে যিটো নেটাচটো খোল পাই যাব আপোনাৰ পাৰ্চনেল ইনফৰ্মেশ্যন আৰু এফ টি প্ৰচেছ এইটো মোক দেখাই আছে দেখিছেনে আঠ নম্বৰ কিস্তি মই যিহেতু নতুন ৰেজিষ্ট্ৰেশ্যন ফাৰ্মাৰ হয় সেইকাৰণে মোৰ আঠ নম্বৰ মানে যোৱা বছৰে এপ্লাই কৰা সেইটো কাৰণে মোৰ আঠ নম্বৰ দেখিছে আপোনালোকৰ এতিয়া সাত নম্বৰ যোৱা বা কিস্তিটো কেনেকৈ মই পাইছিলোঁ আপোনালোকক দেখাই আছোঁ মোক ক্লিক কৰি সাত নম্বৰ আগৰটো কেনেকৈ দেখাব আপোনালোকক যিহেতু দেখাই আছোঁ মই এইটো কোনটো ডেটত সোমাইছিলে আপোনালোকক মই দেখাই আছোঁ আপোনালোকে অলপ দেৰি হ'ব লাগিব যিহেতু বাটাৰ শ্ল' যিহেতু আপোনালোকক দেখাই আছোঁ সেনেকৈ কৰিব তাৰপিছত আপোনালোকে যদি আপোনালোকে যদি যি কি কৰি আছে নাই কৰা বা লেণ্ডশ্বেডিং এইকেইটা যদি কে আছো নাথাকে তেতিয়াও আপোনালোকৰ পইচা নোহোৱাব আপোনালোকক মই কেনেকৈ চেক কৰি সেইটোও দেখাই আছোঁ আপোনালোকক প্ৰথমতে মই সাত নম্বৰ ইনষ্টলমেণ্টটো মই যোৱা যোৱাবাৰ কেনেকৈ পাইছিলোঁ ইয়াত কেনেকৈ দেখাব মই সেইটো আপোনালোকক দেখাই আছোঁ অলপ দেৰি ডাটা শ্ল' কৰা হোৱাৰ কাৰণে অলপ দেৰি লাগিছে আপোনালোকে অলপ দেৰি ৰাখিব লাগিব তাৰপিছত এতিয়া দেখাই আছোঁ যিহেতু মই ক্লিক কৰি আছোঁ ৰ'ব যিহেতু আঠ নম্বৰ সেইটো শ্ব' কৰি আছে আঠ নম্বৰ সেইটো এফ টি প্ৰচেছ আফটি প্ৰচেছটো ইয়ে চাইছে দেখিছে নহয় আপোনালোকে যিহেতু ঊনৈছ নম্বৰ ঊনৈছ তাৰিখে পি এম কিষাণৰ একৈছ নম কিস্তিটো যিহেতু চৰকাৰে ঘোষণা কৰিলেই ঊনৈছ তাৰিখে দিম বুলি এতিয়া চবতে মোৰ হেৰিটো খোল খাইছে ৰ'ব কণী ছাইডটো ইয়াত দেখাই আছোঁ আপোনালোকক আঠ নম্বৰ কিস্তিটো মই কেই তাৰিখে পাইছিলোঁ সেইটো ডেটটো লিখা আছে সেইটো চাওক কোনটো ডেটত পাইছিলোঁ কি একাউণ্টত পাইছিলোঁ চব দেখাই আছে মই ইয়াত দেখাই দিছোঁ তাৰপৰা এতিয়া আঠ নম্বৰ কিস্তিটো মই কেনেকৈ পাম নে নেপাম মানে একৈছ নম্বৰ কিস্তিটো মোৰ যিহেতু নতুন ফাৰ্মা হয় সেইটো কাৰণে আঠ নম্বৰ দেখাই আছে আপোনালোকৰ একৈছ নম্বৰ দেখাব যিহেতু সেই একৈছ নম্বৰ কিস্তিটো ক'বলৈ হ'লে আগতীয়াকৈ এক টিভ প্ৰচেছ ই এছ হৈ আছে মোৰ পে'মেণ্ট ত' আঠ নম্বৰ পে'মেণ্টটো পেন পেণ্ডিঙত আছে ঊনৈছ তাৰিখে যিহেতু সোমাব লাগে সেয়া আপোনালোকে এড্ৰেছ চাব পাৰিব আপোনালোকৰ পইচা সোমাবনে নোসোমায় এক টিভ প্ৰচেছটো যদি ই এছ হৈ আছে আপোনালোকৰ পইচা নিশ্চয় সোমাবই এইটো কোনো কেছেই নাই দেখাই আছোঁ মই এইটো এইটো সাত নম্বৰ হেৰিটো দেখাই আছে সাত নম্বৰ মই ক্লিক কৰি থৈছোঁ অলপ ডাটা শ্ল' মৰাৰ কাৰণে আপোনালোকে অকণ দেৰি ৰখিব লাগিব ছাইডটো অলপ শ্ল' মাৰিছে ডাটাটো ডাটাটো ভালকৈ চলা নাই শ্ল' হোৱাৰ কাৰণে মই দেখাই আছোঁ এইটো সাত নম্বৰ কিস্তি সাত নম্বৰটো মই ক্লিক কৰি থৈছোঁ আপোনালোকে কেনেকৈ চাব পাৰিব মই দেখাই আছোঁ আঠ নম্বৰটো আঠ নম্বৰ আপোনাৰ একৈছ নম্বৰ কিস্তিটো কেনেকৈ আপোনালোকে পাব সেইটো দেখাই আছে ৰ'ব ডাটাটো যিহেতু শ্ল মাৰিছে অলপ দেৰি ৰখিব লাগিব ইয়াৰ চক এয়া আঠ নম্বৰ কিস্তিটো ইয়েচক পে'মেণ্ট প্ৰচেছ প্ৰচেছত আছে সেই যিহেতু আঠ নম্বৰ কেছ আপোনালোকৰ একৈছ নম্বৰ দেখাব এই একৈছ নম্বৰটো এনেকৈ আপোনালোকৰ এফ ডি প্ৰচেছ ইয়েছ আৰু পে'মেণ্ট প্ৰচেছ এনেকৈ দেখাব আপোনালোকে চাই ল'ব এতিয়া যদি ইয়েছ হৈ থাকে আপোনালোকৰ ঊনৈছ